মিলিল মনত আখি পৰমৱালাদ জানিলন্ত বলি পাইলা বিষ্ণুৰ প্ৰসাদ প্ৰত্যেকে দেখিলা আখি মাধৱৰ স্থান বিষ্ণুৰ চৰণ মনে কৰিলা সন্মান গৃহ সন্মুখ হৈয়া ৰাম কৃষ্ণ হৰি সবান্ধৱে প্ৰণামিলা দণ্ডৱতে পৰি হেন দেখি নাৰীগণে গৃহ কব যাইলা শুভখনে দৈত্যেন্দ্ৰক গৃহ প্ৰৱেশাইলা ঐভন্তৰে পঢ়ি আপুৰন্ত বলি ৰাই আছে অষ্টনিধিৰ ভাণ্ডাৰ ঠাই ঠাই ৰত্নময় পাত্ৰ দিব্ৰ বস্ত্ৰ অলংকাৰ শস্যা হব আশ্ৰয় দেখন্তে চমৎকাৰ ভৈলন্ত আচাৰ্য দেখি গৃহৰ জেউতি ওচৰো নপাৱে কোটি কোটি অমৰাৱতী বিষ্ণুৰে সেকি পাইতো দেখি দৈত্যেশ্বৰ যাৰ যেন যোগ্য প্ৰৱেশিলা ঘৰে ঘৰ নিয়মিলা দানৱক বিষ্ণু ধৰ্ম কৈ আপুনি থাকিলা এক মুখ্য গৃহলৈ দিব্য ভোগ যতে কোৱা আপুনি লয়ে লাগ বৈষ্ণৱ বলিৰ তাত নাহি অনুৰাগ এৰিলা বিষয় ভোগ পলাদৰ নাতি সদায় থাকন্ত দিব্য স্বভাৱ এক পাতি মাধৱৰ চক্ৰে আশী ভৈল সবাসদ যাহাৰ ভয়ত দৈত্য গণনি শবদ প্ৰহ্লাদে কহন্ত শুনি থাকে কৃষ্ণ কথা দ্বাৰতে আপুনি হৰি থাকন্ত সৰ্বদা শ্যামল শৰীৰ শিৰে কিৰীটি উজ্জ্বল কোমল লোচন চাৰু মকৰ কুণ্ডল কণ্ঠত কৌস্তুভ কৰে কংকন কেউৰ পতিতমে খলা পাদ পংকজে নুপুৰ গাঁৱে পিত বস্তে যেন অগনিৰ জ্বালা আপদলম্বিত জলে গলে বনমালা প্ৰসন্ন বদনে হৰি কৰে ধৰি গদা বলিৰ সন্মুখ হৈয়া থাকন্ত সৰ্বদা হৰি দৰ্শনত নিৰ্মল ভৈলমতী বিষ্ণুৰ চৰণে অনুক্ষণে বাহেৰতি ভৈলন্ত বিমুখ বলি বিষয় সুখত সদায় কৃষ্ণৰ নাম নুগুচে মুখত উঠি কটু কীৰ্তন কৰন্ত তাল ধৰি দৈত্যগণে বেহি বাৱে চৌপাশে আশা পৰি প্ৰহ্লাদে শান্ত গাৱে গোবিন্দৰ গীত পৰম আনন্দে দৈত্য পতি কৰে নিত্ৰ গোবিন্দক সুমৰিয়া আনন্দে প্ৰৱেশিত হৰিয়ে লোকক কৰে তনু ৰোমাঞ্চিত হন্ত নিশবদ গদ গদ কৰে মাত প্ৰেম ভাৱ উপজি পৰন্ত ধাত ধাত ভকতৰ বৈষ্ণৱ বিষ্ণু আকলিয়া বলি কটু আতি হৰি সেহা সন্ত খলকলি কটু হুক হুকি কৰি কৰন্ত কন্দন কটু গীত গান্ত বিৰোচনৰ নন্দন কটু হৰি বুলি গুৰি গেৰি আন্ত উগ্ৰ সেন
উঠি উঠি পৰন্ত নাচন্ত বাউল যেন কটু মন হুয়া পৃথিৱীত পৰি থাকে কৰয় কীৰ্তন হবে বেহি দৈত জাগে ৰাম হেন ভক্তি ভাৱে দৈতেন্দৰ দিন যায় বলি সম ভাগ্যৱন্ত তৈলোকত নাই জগতকে পবিত্ৰ কৰন্ত দৈত্যপতি হৰি বিস্ময় দেখি বিবলিৰ ভকতি অন্তৰিক্ষে মহিমা বখানে সিদ্ধ মুনি হেনতো বৈষ্ণৱ নতো দেখি নতো শুনি